হুজাইটো উদযাপন করা হয় ত্রিশতম মণিপুরী ভাষা দিবস। হুজাই চহৰৰ সমীপবর্তী নন্দপুর চারিআলি মাধ্যমিক বিদ্যালয়ত আয়োজন করা হয় অনুষ্ঠানৰ। উঠি অহা নবপ্রজন্মক মাতৃভাষার প্রতি আকৃষ্ট করার প্রয়াসে মণিপুরী সাহিত্য পরিষদ নন্দপুর শাখার উদ্যোগত আয়োজন করা হয় ভাষা দিবস। অব্যাহত থাকা কোভিড প্রটোকলৰ বাবে সীমিত সংখ্যক লোকৰ অংশগ্রহণে দিনজোৰা কার্যসূচীৰে আয়োজন করা হয়। পুৱা 9 বজাত পরিষদৰ পতাকা উত্তোলনৰে আৰম্ভ হোৱা কাৰ্যসূচীত পৰিষদৰ নন্দপুর শাখাৰ সভাপতি হৈৰংবম বিনোদ বিহাৰী, সম্পাদক থাংজাম চাওৰেন, থাংজাম টনসিং, হেত্ৰিমেম ৰঞ্জন, থাংজাম ইৰাবত তথা অন্যান্য সমল ব্যক্তিসকল উপস্থিত থাকে। আজি কি হৈছিলে? আজি আমাৰ অতি আনন্দৰ দিন। 1992 চনৰ 20 আগষ্টত আমাৰ মণিপুৰী ভাষাক ভাৰতীয় সংবিধানৰ সেই স্থিতিলৈ অন্তৰ্ভুক্ত হোৱা আজি 30 মানে আমাৰ 30তম দিৱস হিচাপে পালন কৰা হৈছে। আমি প্ৰতি বছৰে আমি 20 আগষ্টটো আমাৰ মণিপুৰী ভাষা দিৱস হিচাপে পালন কৰা হয়। আমি মণিপুৰী ভাষাক আমি ভাৰতীয় সংবিধান অন্তৰ্ভুক্ত হোৱাৰ বাবে সেই দিনটোত আমি অতি আনন্দৰে আমি পালন কৰা হয়। লগতে আমাৰ সেই ভাষাটো কিমানখিনি প্ৰয়োজনীয় আমাৰ উঠি অহা নৱপ্ৰজন্মৰ কাৰণে এই ভাষাটো শিক্ষাৰ প্ৰয়োজনীয়তা সম্পৰ্কে আমি এটা লেংগুৱেজ এৱাৰনেছ প্ৰগ্ৰাম হিচাপেও আজি অনুষ্ঠিত কৰা হৈছে। মণিপুৰী লেংগুৱেজ এৱাৰনেছ প্ৰগ্ৰাম হৈছে, অৰ্থাৎ সজাগতা, মণিপুৰী ভাষাটো সজাগতা কৰি তুলিবৰ বাবে আমাৰ সেই আজি প্ৰগ্ৰামত ৰখা হৈছে। কাৰণ আজি স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে মণিপুৰী ভাষাটো অভিজ্ঞতা কৰা হৈছে। আগত আমাৰ মণিপুৰী ভাষাটোত MIL নহ'লে ইলেক্টিভ ছাবজেক্ট লোৱা হৈছিল, কিন্তু আজি লাহে লাহে কিছুমান আমাৰ উঠি অহা প্ৰজন্মই সেই মণিপুৰী ভাষাটো এৰা ল'বলৈ বাদ দিয়া হৈছিলে। সেইকাৰণে আমি এটা এৱাৰনেছ প্ৰগ্ৰাম এটা প্ৰয়োজন হৈছে। আমাৰ সাহিত্য সভা নন্দপুৰ আজি নন্দপুৰ ব্ৰাঞ্চে অসম সাহিত্য সভা অসম মণিপুৰী সাহিত্য সভা নন্দপুৰ ব্ৰাঞ্চে সেই উদ্দেশ্যে আজি উদ্দেশ্য আগত ৰাখি আজি ভাষা দিৱসটো উলহমালহে আমি পালন কৰিবলৈ লৈছোঁ। কোভিড প্ৰকটৰ মাজতে আমি বৃহৎ আকাৰে আমি পালন কৰিব পৰা নাই, আমি অনুষ্ঠিতভাৱে আমি অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। উঠি অহা নৱপ্ৰজন্মক এই ভাষাটোক লৈ আগুৱাই যাবলৈ কি ধৰণে আপুনি প্ৰেৰণা দিব? আজি আমাৰ ভাষাটো অসমৰ যিটো নতুন এডুকেশ্যন পলিচি অনুসৰি মাতৃভাষাত আমাৰ প্ৰাইমাৰী স্কুলবিলাকৰ মাতৃভাষাৰ প্ৰাধান্য দিয়া হৈছে। আৰু মাতৃভাষাৰ যোগেদিহে ল'ৰা উঠি অহা ল'ৰা ছোৱালীবিলাক কণ কণ ল'ৰা ছোৱালীবিলাকে মাতৃভাষাত অন্য ভাষাতকৈ মাতৃভাষাত যদি অধ্যয়ন কৰে অধিককৈ বুজাত সুবিধা হ'ব। সেইকাৰণে নিজৰ ভাষাটোক যেনেকৈ আঁকোৱালি ল'ব পৰা যায়, নিজৰ ভাষাটোৰ পৰা যি কি কি মানে সুবিধা আছে সেইখিনি আমি একেটা অৱগত কৰি সেই ভাষাটো লোৱাৰ প্ৰতি আকৃষ্ট কৰাৰ কাৰণে আমি সেই আজি অনুষ্ঠানটোৰ যোগেদি আহ্বান জনাবলৈ বিচাৰিছোঁ। কি কি প্ৰগ্ৰাম ৰখা হৈছিল? আজি আমাৰ কবি সন্মিলন আছিলে। প্ৰথম আমাৰ ফ্লেগ হষ্টিং বা শ্ৰদ্ধাঞ্জলিৰ পিছত আমি কবি সন্মিলন আছিলে। কবি সন্মিলনত আমাৰ প্ৰায় 15 জনী ছাত্ৰ ছাত্ৰী বা বাইদেউসকলে কবিতা পাঠ কৰিছে। ইয়াৰ পিছত আমাৰ অপেন ছেশ্যন আছে। সেই অপেন ছেশ্যনত মণিপুৰী ট্ৰেডিশ্যনেল ডেন্স আছে, মণিপুৰী ট্ৰেডিশ্যনেল ডেন্স আছে। ইয়াৰ উপৰি আমাৰ আজি দিনটোৰ লগত সম্পৰ্ক থকা আৰু আমাৰ ভাষা সজাগতা সম্পৰ্কীয় এজন বৈঠক আছে। সেই সভাখনত বিভিন্ন ধৰণে আলাপ আলোচনা হ'ব আৰু কি ধৰণে আমাৰ ভাষা আগুৱাই লৈ যাব পৰা যায় সেইখিনি আমি ভাৱ বিনিময় কৰা হ'ব। থেংক ইউ।